নমস্কাৰ, মোৰ নাম শ্ৰী ভিজিত কুমাৰ ডেকা। মোৰ ঘৰ দৰং জিলাৰ উদমাৰীত। মই মিমিকি কৰিব বিচাৰিছোঁ, পোনপ্ৰথমে মিমিকি কৰিব বিচাৰিছোঁ পুলিৰ মাতৃ। এনেকুৱা ধৰণৰ হ'ব। আৰু দ্বিতীয়তে মই দিব বিচাৰিছোঁ আমাৰ পালচাৰ গাড়ীৰ মাতটো। আৰু কুকুৰ আৰু মেকুৰীয়ে যুদ্ধ লাগিলে কেনেকুৱা শব্দ হয় মই ক'ব বিচাৰিছোঁ। এইফালে কুকুৰটো মানে মাতিব আৰু আকৌ মেকুৰীটো মাতিব, কুকুৰটো মাতিব, মেকুৰীটো মাতিব, আৰু কুকুৰটো মাতিব। যেতিয়া মানে যুদ্ধ লাগে অলপ কুকুৰটো দুখ পোৱা হ'ব, তেতিয়া কুকুৰটো ক'ব আৰু আকৌ মেকুৰীটোৱে আকৌ অলপ দুখ পালে, তেতিয়া মেকুৰীটো ক'ব আৰু এনেকুৱা ধৰণৰ। আৰু আমাৰ বুলেট গাড়ীৰ যিটো শব্দ মানে চাইলেঞ্চ চাৰ্ভাইভৰ যিটো শব্দ, সেই শব্দটো দিব বিচাৰিছোঁ। ধন্যবাদ।